পুনৰবাৰ ৰঙালী বিহুৰ শুভেচ্ছাৰে আমি অসমীয়া ইউটিউব চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। মই আজি আপোনালোকৰ আগত মণিকাঞ্চন বিহু দলৰ চোতাল হুঁচৰি সম্পূৰ্ণৰূপে হয়তো দেখাব নোৱাৰিব পাৰোঁ, কিন্তু তাৰে বহুখিনি অংশ মই আপোনালোকৰ আগত দেখাম। ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে মোক কমেণ্ট বক্সত জনাব। লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আহকচোন আমি একেলগে আজিৰ এই ধুনীয়া ভিডিঅ'টো উপভোগ কৰোঁ। এয়া আমি বিহু মাৰিবলৈ যাবলৈ ওলাইছোঁ আৰু you
Thank you.
মণিকাঞ্চন বিহু দলৰ তৰফৰ পৰা পুনৰবাৰ ৰঙালী বিহুৰ শুভেচ্ছা জনাই আজিৰ এই ভিডিঅ'টো আপোনালোকৰ মাজত সমাপ্ত কৰিছোঁ। ভিডিঅ'টো চাই কেনেকুৱা পালে আপোনালোকে কমেণ্ট বক্সত জনাব আৰু লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।